এটা এন্দুৰলৈ সাহসিকতাৰ বটা শুনিবলৈ আচৰিত যেন লাগিছে নিশ্চয় পিছে আচৰিত যেন লাগিলেও এই কাম কৰি দেখুৱাইছে ব্ৰিটেইনৰ পিপলস ডিস্পেন্সৰী ফৰ সিক এনিমেল নামৰ এটা বেচৰকাৰী সংস্থায় বিগত শুক্ৰবাৰে সংস্থাটোৱে মাগাৱা নামৰ এটা এন্দুৰক সাহসিকতাৰ বটা প্ৰদান কৰে য'ত এন্দুৰটোৱে বটা হিচাপে লাভ কৰে এটা স্বৰ্ণ পদক কিন্তু কোননো এই মাগাৱা কিয় সাহসিকতাৰ বটাৰ বাবে বাছনি কৰা হ'ল আঠ বছৰীয়া মাগাৱাক দৰাচলতে মাগাৱা হ'ল আফ্ৰিকীয় দেশসমূহত পোৱা এবিধ বিশেষ প্ৰজাতিৰ এন্দুৰ যাক বৰ্তমান কম্বোডিয়াত লেণ্ডমাইন সন্ধানৰ কামত নিযুক্ত কৰা হৈছে মাগাৱাই মাত্ৰ 30 মিনিটৰ ভিতৰতে এখন টেনিছ কোৰ্টৰ সমান এলেকাৰ মাটিত লেণ্ডমাইনৰ সন্ধান কৰিব পাৰে যিটো কাম কৰিবলৈ মেটেল ডিটেক্টৰে সময় লয় প্ৰায় 4 দিন মাগাৱাই এতিয়ালৈকে 39টা লেণ্ডমাইনৰ লগতে অন্য 28বিধ বিস্ফোৰক সামগ্ৰীৰো সন্ধান উলিয়াইছে আৰু এনেদৰেই এন্দুৰটোৱে 1,41,000 বৰ্গ মিটাৰ জোৰা অঞ্চলত লেণ্ডমাইন মুক্ত কৰিছে এনে সফলতাৰ বাবেই আফ্ৰিকীয় এন্দুৰটোক সাহসিকতাৰ বটাৰ বাবে বাছনি কৰে ব্ৰিটিছ সংস্থাটোৱে উল্লেখ্য যে 90ৰ দশকৰ পৰাই এণ্টি পাৰ্চনেল লেণ্ডমাইন্স ডিটেকশ্যন প্ৰডাক্ট ডেভেলপমেণ্ট বা চমুকৈ APOPO নামৰ এই দাস সংগঠনে এন্দুৰ নিগনিবোৰক লেণ্ডমাইনৰ সন্ধানৰ প্ৰশিক্ষণ দি আহিছে এই সু প্ৰশিক্ষিত এন্দুৰ নিগনিবোৰে নিজৰ ঘ্ৰাণ শক্তিৰ সহায়ত মাটিত দকৈ পুতি থোৱা লেণ্ডমাইন তথা অন্য বিস্ফোৰক সামগ্ৰীসমূহৰ অৱস্থিতি মুহূৰ্ততে উলিয়াই দিব পাৰে অন্য এন্দুৰৰ দৰে মাগাৱাকো অতি কম বয়সৰ পৰাই প্ৰশিক্ষণ দিয়া হৈছিল আৰু সকলোবোৰ টেষ্টত উত্তীৰ্ণ হোৱাৰ পাছতহে কামত নিয়োগ কৰা হৈছিল লেণ্ডমাইন সন্ধানৰ দৰে জটিল কামবোৰকো অতি সহজতে সমাধা কৰিব পৰা সামৰ্থ্যতাৰ বাবে মাগাৱাৰ দৰে এন্দুৰবোৰক আখ্যা দিয়া হয় হিৰ ৰেট